আৰু এটা মই মাজতে কথা এটা কওঁ দেই, সেই সময়ত ৰঘুনাথ চৌধুৰীৰ দহি কটৰা যিখন পুথি, সেই দহি কটৰা পুথিখন তেওঁ কেইবাখনো পাইছে, কেইবাখনো সেই সময়ত যেতিয়া পুৰস্কাৰ দিয়া হয় কিবা গালে সৰু সৰু ল'ৰা ছোৱালীয়ে দহি কটৰাখনেই দিয়ে, প্ৰথমজনকো দহি কটৰা দিয়ে, দ্বিতীয়জনকো দহি কটৰা দিয়ে, ভূপেনে কেইবাখনো দহি কটৰা পাইছে তেনেকৈ ৰঘুনাথ চৌধুৰী, নহয় জানো, সেইটো এটা বৰ গুৰুত্বপূৰ্ণ কথা নহয়। তাৰপিছত তেওঁ যেতিয়া তেওঁ জ্যোতিপ্ৰসাদ বিষ্ণুৰাভাৰ যেতিয়া কাহ পালেগে, তেতিয়া যেতিয়া আপোনালোকৰ ঘৰলৈ গৈছিলে, সেই তেওঁ কণ্ঠৰ উমান পাই পেলাই, তেতিয়া কিন্তু মই এটা বস্তু বৰ গুৰুত্ব দিওঁ, আপোনাৰ পিতৃ মাতৃৰ ভূমিকা। পিতৃয়ে তেতিয়া নীলকান্ত হাজৰিকাই আনি পেলাই ক'লে যে এই ল'ৰাটো তেতিয়াহ'লে মই আপোনালোকক গতালোঁ, যেতিয়া গতাবলৈ দিছে অঁ তেজপুৰ দিলে, কিন্তু তাত পঢ়া শুনাত যাতে ব্যাঘাত নহয় সেইটো চাবলৈ কৈছিলে, নহয় জানো। আৰু তেতিয়া অকণমান ভূপেন্দাই খুব ভালো পাইছিলে, কাৰণ তেওঁ ভূপেন্দাই তেতিয়াই তেওঁলোক হৈছে বৰ নমস্য ব্যক্তি জ্যোতিপ্ৰসাদ বিষ্ণুৰাভা, কিন্তু শান্তিপ্ৰিয়া হাজৰিকা আপোনাৰ মাতৃয়ে তেতিয়া তেওঁ ভয় সংশয় দোধোৰ মধুৰ এনেকুৱা এটা হেৰিয়াত যেতিয়া তেওঁ ভয় খাইছে, ইফালে তিনিমাহ আছে পৰীক্ষালৈ, তেতিয়া পৰীক্ষালৈ গৈ পেলাই তেওঁ প্ৰধান শিক্ষকৰ ওচৰ পালেগৈ, আপোনাৰ মা প্ৰধান শিক্ষকৰ ওচৰ পাই পেলাই তেওঁ ক'লে যে এনেকুৱা এনেকুৱা হৈছে। প্ৰধান শিক্ষকে আকৌ এই গান গীত মাত এইবোৰ বৰ ভাল পোৱা নাছিল, যিহেতু ভূপেন্দাই পঢ়াত ভাল আছিল, ভাবিছে গীত মাতেৰে তেওঁ ব্যাঘাত জন্মাব পাৰে। তেতিয়া কিন্তু সেই পৰীক্ষাৰ আগত তেওঁ তেতিয়া শান্তিপ্ৰিয়া হাজৰিকা সকলো জানি বুজি তেওঁ কিতাপকেইখন লৈ যাবলৈ ক'লে যে তেওঁ স্কুলৰ পাঠ্যপুথি লৈ যা, তই ৰাস্তাত পঢ়িব পাৰিবা, এই কথাটো কৈছে, কিতাপকেইখন লৈ গৈছে। এই কথাটো মোৰ মানে এগৰাকী মাতৃৰ যিখিনি কৰণীয়, তেওঁ যিটো আগবঢ়াই নিয়াৰ দক্ষতা, মই সেইটো মই বৰ আচৰিত পাইছোঁ। কওকচোন আপুনি এইটো আৰু ভালকৈ ক'ব পাৰিব। তেনেকুৱা ধৰণৰ বহুত ঘটনাই হৈছে সেইটো, হয় হয়, আৰু সেইবিলাক কথা তেনেকৈ, কাৰণ মা দেউতা অকল গীত মাতৰ কথা নহয়, পঢ়া শুনাৰো কথা আছিল, যিহেতু সদায় ভাবিছিল যে মোৰ ল'ৰা শেষলৈ যেতিয়া দেউতা মিস্ত্ৰীত হাকিম হ'ল, তেতিয়া সদায় ভ্ৰামকো হৈছিল যে আমাৰ মোৰ ল'ৰা কেতিয়াবা হাকিম হ'ব, তেনেকুৱা এটা থাকে পিতৃ মাতৃৰ ভাৱ। থাকিলেও যিহেতু বুঢ়ীতে যিহেতু মা দেউতাৰ যিখিনি আছে ভিতৰত সাংস্কৃতিক দিশত, সমাজৰ দায়বদ্ধতাৰ দিশত, সেইফালৰ পৰা চাব গৈ পেলাই হয়তো তেনেকৈ অনুভৱ কৰিছিল। আৰু ভূপেনে পঢ়া শুনাত খুব ভাল নাছিল যদিও খুব বেয়াও নাছিল, ভাল আছিলে বুলিয়ে কৈছিলে, অঁ ভাল আছিল। আৰু তাৰ তেনেকুৱা পঢ়া শুনাৰ যদি খুব বেয়া হ'লহেঁতেন, হয়তো লিখনৰ যিবিলাক গাঁথনি যিখিনি হেৰি সেইখিনি আজি সেইটো আদৰিব নোৱাৰিলেহেঁতেন। তেওঁ আনুষ্ঠানিক শিক্ষাটো খুব ভাল, মই আপোনাক এইটো কথাৰে ক'ব খুজিছোঁ, এইটো বৰ তাৎপৰ্যপূৰ্ণ কথা। আজিকালিও আমি পাওঁ যে গীত মাত খুব ধুনীয়াকৈ গায়, গান বৰ ভাল, কণ্ঠ বৰ সুন্দৰ, কিন্তু পঢ়া শুনাৰ ক্ষেত্ৰত দেখিছোঁ তেওঁ সেইটো চাই নাচায়। কিন্তু এই বস্তুটো কিন্তু আপোনাৰ মাতৃয়ে পঢ়া শুনাও যে সমানে লাগিব, এইটো সুবিধাও তেওঁ হেৰুৱাব নালাগে, পৰীক্ষাটো ভাল কৰিব লাগে, এইকাৰণে যে তেওঁ কিতাপ পত্ৰ লগত লৈ যাবলৈ কৈছে, সেইটো বৰ তাৎপৰ্যপূৰ্ণ কথা পালোঁ। পৰৱৰ্তী কালত কিন্তু তেওঁ সকলো দিশে কৈছিলে, তেওঁ মানে কিন্তু সকলোখিনি গুৰিতে কিন্তু তেওঁলোক আছিলে, অকল যে গীত গাব দিছিলে সেইটো কথা নহয়, কেনেকৈ লিখিব লাগে, বিষ্ণুৰাভাই কেনেকৈ ছবি আঁকিব লাগে, সেই গোটেইখিনি কথা সাঙুৰি তেওঁ ভূপেন্দাক শিকাইছিলে, আৰু সেইখিনি শিকিছিলে, সেইখিনি বুজিবলৈ চেষ্টা কৰিছিল, জানিছিল, জানি পেলাই অনুভৱ কৰি পেলাই নিজৰ সৃষ্টিশীল হেৰিৰ যোগেদি আজি এতিয়াও ভূপেন্দাই ছবি কিবা লিখিলেও সেই মুহূৰ্তলৈ কিবা নহয় কিবা কলমটো হ'লেও লিখিছিল। ভূপেন্দাই খুব ভাল ছবি আঁকিছিল এসময়ত, ৱাটাৰ পেইণ্টিং খুব সুন্দৰ কৰিছিল, শংকৰদেৱৰ ছবি আঁকিছিল, তেনেকৈ বিভিন্ন সময়ত পুৰুষ প্ৰকৃতিৰ ছবি আঁকিছিল, তেনেকুৱা ধৰণৰ ছবি আছিলে, ছবিবোৰ হেৰাই গ'ল এতিয়া, ক'ৰবাত আমাৰ যিটো থকাৰ অৱস্থাত আছিলে শেষলৈ, সেইবিলাক লুপ্ত নোহোৱা হৈ গ'ল, কিছুমান ক'ৰবাত হেৰাল, তেনেকুৱা আছিল। কিন্তু ভূপেন্দাই খুব ভাল ছবি আঁকিছিল, আৰু সেই অকল যে গীত মাতৰে কথা নহয়, ছবি অঁকাৰ পৰা লিখনিৰ পৰা আৰম্ভ কৰি পঢ়া শুনাৰ পৰা সকলো কিতাপ খুব পঢ়িছিল। আৰু মা দেউতাই ভূপেন্দা আৰু
পৰৱৰ্তীকাল আমাক জানিবৰ কাৰণে সেই সময়ত বুক অফ নলেজ বুলি এটা ভলিউম আছিলে, বুক অফ নলেজ, বুক অফ নলেজ, বুক অফ নলেজৰ 12খন নে 10খন এটা ভলিউম আছিলে। সেই ছেটটো দেউতাই কলিকতাৰ পৰা অৰ্ডাৰ দি আনিছিল ল'ৰা ছোৱালীক শিক্ষা দিব, সকলোকে জানিব লাগে। এতিয়া সেই ডাঙৰ মইনাক এইটো দিছিল বুলি তহঁতে পঢ় বুলি সেইটো আমাকো দিছিল, আমিও পঢ়িছিলোঁ বুক অফ নলেজ তেনেকুৱা। আৰু মই এটা মই পাইছোঁ মই মাতৃৰ ভূমিকাটোৰ কথা আৰু দুটামান কথা কওঁ লগতে। সেই সময়ত ধৰি লওক ইমান সৰু ল'ৰা এজন কলিকতালৈ যাব, লগত মাক নাথাকিব, সেই সময়ত মাকৰ লগত থকাহে বয়স, মাক নাথাকিব, তেতিয়া তেওঁ বুজনি দিছিলে অৱশ্যে ভূপেন হাজৰিকা নাযাওঁ বুলি কোৱা নাই, তেওঁ নিজৰ মন আছে যে তই ৰঙাপাৰা ষ্টেচনত মই তোক সিজোৱা কণী আৰু লুচি ভাজি টিফিনত দি থৈ আহিম আৰু তোৰ লগত তোৰ মামা যাব অভিভাৱক হিচাপে। এই যে তেওঁ সাহস এগৰাকী মাতৃয়ে আগবঢ়াই দিছে, সকলো দিশ পৰীক্ষা কৰিছে যে এইফালে গ'লে পঢ়া হেৰি সেই মানে প্ৰধান শিক্ষকক লগ কৰিছে, কিতাপ পত্ৰ দি পঠাইছে, মামাকক অভিভাৱক হিচাপে বুজাইছে, আগবঢ়াই দিছে, এই কথাবোৰ ইমান গুৰুত্বপূৰ্ণ কথা। আজি পিতৃ মাতৃ এইবোৰ বৰ সজাগ আছিল, সজাগ আছিল, চিন্তা কৰিছিল, সেই কথাবোৰ সঁচাই অতি মানে আজিৰ পিতৃ মাতৃয়ে যথেষ্ট লক্ষ্য কৰিব লাগে। দূৰদৰ্শিতা আছিল কাৰণ আমি ভুলমুখত যেতিয়া আছোঁ, ডাঙৰ হৈছোঁ যেতিয়া, ভূপেন্দ্ৰ যেতিয়া বেনাৰসৰ পৰা আহিছিল আছে তেতিয়া আমেৰিকা যোৱাৰ আগত আহোঁতে ইয়াত এতিয়া আমাৰ ইণ্টাৰ হেৰি জজ ফিল্ডত আমাৰ প্ৰয়াত মহা হেৰি পুৰুদা ব্যক্তি আমাৰ ৰাধাগোবিন্দ বৰুৱাদেৱে ৰাখিছে হেৰি মল্লযুদ্ধ শাস্ত্ৰীয় সংগীতৰ যি অনুষ্ঠান পাতিছিল তেতিয়া তালৈ যিখিনি মানুহ আহিছিল সেই মানুহখিনি প্ৰায় গোলাম আলী, জমন্তী যোশী, শান্তা প্ৰসাদ এইবোৰ মানুহ গোটেইবোৰ তেওঁ আমাৰ ঘৰলৈ লৈ গৈছিল, মা দেউতাই মনোকৰি ভূপেন্দ্ৰৰ সৈতে লৈ গৈছিলে। আৰু তাৰ আগতো আমাৰ কৃষ্ণা হাতী সিং, জৱাহৰলাল পণ্ডিত জৱাহৰলাল নেহৰুৰ ভনীয়েক কৃষ্ণা হাতী সিং, তেনেকুৱা ধৰণৰ মানুহবোৰ আমাৰ ঘৰলৈ মা দেউতাই নিছিলে ভূপেন্দ্ৰ গুৱাহাটীত থাকোঁতে, গুৱাহাটী কল এই যিটো ভৈলমুখত থাকোঁতে, আৰু তেনেকুৱা ধৰণৰ মানুহৰ আমি সান্নিধ্যলৈ আহিছিলোঁ, দেখিছিলোঁ সান্নিধ্যলৈ আহিছিলোঁ, দেখিছিলোঁ। আৰু সেইখিনি মা দেউতাৰ হেৰি কাৰণেহে, মা দেউতাৰ কাৰণেহে আমি সেইখিনি ভূপেন্দ্ৰকে আদি কৰি, ভূপেন্দ্ৰ আছিল লগত তেতিয়া, আদি কৰি আমি গোটেইখিনি সেইখিনি কথা জানিছিলোঁ, দেখিছিলোঁ, বহুত কথা শিকিছিলোঁ। আৰু সেইখিনি অনুপ্ৰেৰণা আমি মা দেউতাৰ পৰা পাইছিলোঁ। নীলকান্ত হাজৰিকা আপোনাৰ পিতৃ এজন সঁচাকৈ অতি সফল পিতৃ বুলি মই এইটো কাৰণেই ক'ম, তেওঁ মানুহৰ ভিতৰখন, শিশুৰ ভিতৰখন চাব জানিছিল। তেওঁ যেতিয়া গম পাইছিলে যে ভূপেন্দ্ৰৰ এইবিলাকত গীত মাতত ৰাপ আছে, তেতিয়া 20 টকা দি এখন গীটাৰ কিনি দিছিলে। আছে নেকি গীটাৰখন আপোনালোকৰ সংৰক্ষণ কৰিছে নেকি কোনোবাই? গীটাৰখন আছিলে তেতিয়া, এই ঘূৰি ফুৰাৰ পিছত আৰু আমি পাছত দেখা নাই, আছিলে। সেইকাৰণে ভূপেন্দ্ৰই সেই গীটাৰ শিকিছিলে কাৰণে, সেইকাৰণে ভূপেন্দ্ৰ আমেৰিকাৰ পৰা আহোঁতে ভূপেন্দ্ৰই জয়ন্ত সেই খুব গীটাৰ চিটাৰ বজাবলৈ চেষ্টা কৰে কাৰণে জয়ন্তলৈকে ৰাণা পাতিলে কলি আমেৰিকাৰ পৰা এখন গীটাৰ লৈ আনি ভূপেন্দ্ৰই দিছিল জয়ন্তক। আমি 10জন ভাই ককাৰ ভিতৰত আমি কোনো বহি পেলাই কাৰো কোনো শাস্ত্ৰীয় সংগীত বা তেনেকুৱা ধৰণৰ ধাৰা লোৱা নাছিলোঁ বা শিকা নাছিলোঁ, কিন্তু সদায় আমি ভূপেন্দ্ৰৰ পৰাই, ভূপেন্দ্ৰৰ পৰাই শুনি শুনি, ভূপেন্দ্ৰৰ পৰাই দেখি দেখি, গোৱা ধৰণ কৰণ দেখি দেখিয়ে আমি সকলোৱে শিকিছোঁ। ভূপেন্দ্ৰে যেতিয়া গীত এটা লিখে বা কিবা এটা লিখে, লিখাৰ পিছত আমাক ৰাতি লিখিলে যদি পুৱা উঠি পেলাই বাহিৰলৈ ওলাই চাই মাতে, সকলোকে মাতে, আচনা এইটো লিখিছোঁ চা শুন কেনে হৈছে কওঁ, সুধে সুধিলে আমি কওঁ ভাল হৈছে বা এইটো শব্দ এনেকৈ দিলে ভাল হয়, আহি আকৌ ভিতৰলৈ আনি শুনাই সুৰটো ঠিক আছেনে এনেকুৱা সোধে, সুধিলে আমি কওঁ এইখিনি এনেকুৱা কৰিলে ভাল হয় নেকি, হয় হয় নেকি, হ'ব দে এবাৰ গাই শুনাই। তে সেইকাৰণে ভূপেন্দ্ৰ যেতিয়া মঞ্চত গায়, কেতিয়াবা একেটা গানেই এটা শাৰী হয়তো তাৰ মতে দিয়াটো ওলায় আৰু মনত গাই থাকোঁতে মনলৈ আহিলে আমি কোৱা কথাটো সেইমতে কেতিয়াবা কিছুমান তেনেকুৱা কৰে। গতিকে ভূপেন্দ্ৰ কথাবিলাক আৰু প্ৰত্যেকটা গীত যেতিয়া থাকোঁ আমি আমাৰ আমাৰ অৱস্থিত থকা অৱস্থাত তেতিয়া প্ৰত্যেককে আমি দেখুৱাই সদায় সোধে সোধে শিকে শুনাই শিকিলোঁ তে শুনে আমি শুনি শুনি দুদিন তিনি শুনো শুনি পেলাই শিকোঁ। কেতিয়া মামাক কয় মই অমুক তাৰিখে পৰহিলৈ এনেকুৱা অমুক অনুষ্ঠান এটা আছে তহঁত ওলাবি একেলগে, আমি আৰু তহঁত ওলাবি বুলি ক'লে আমি ৰিহাৰ্চেল টিহাৰ্চেল কৰিব তেনেকুৱা সময় নাপাওঁ, মই তেনেকুৱা সুবিধা নাপাওঁ, কিন্তু ভূপেন্দ্ৰৰ লগত যাবি নেকি ব'ল, তেনেকৈ ভূপেন্দ্ৰৰ লগত গাইছোঁ, থিয় হৈছোঁ, তেনেকৈ শিকিছোঁ। জয়মতী ৰেকৰ্ডিঙৰ সময়ত
আর বিষ্ণু ৰাভাই আৰু দুটা গীত ৰেকৰ্ডিং কৰাই লৈছিলে কলিকতাত, সেইকেইটা আছে কাষতে কলচীলৈ, সেইকেইটা গীতৰ কথা জয়মতী ৰেকৰ্ড কৰা হ'ল কাষতে কলচীলৈ আৰু উলাহতে নাচিবাগী, উলাহতে নাচিবাগী হলি বিয়াকুল, হয় এই দুটা গীত বিষ্ণু ৰাভাই তাতে লিখে তাতে সেইটো ৰেকৰ্ডিং কৰাই লৈছিলে। আৰু এটা গুৰুত্বপূৰ্ণ কথা, ভূপেন দাৰ সকলোতকৈ মানে এইটো বিষ্ণু ৰাভাই উলাহতে ক'ত লিখিছিল কথাটো মই কলিকতাতে লিখিছিল, তাতে জ্যোতিপ্ৰসাদ আগৰৱালাৰ সময় নাছিলে, বিষ্ণু ৰাভাক দায়িত্বটো দিলে। কিয়নো সেই সৰু কালতে ল'ৰালি কালতে শিশু কালতে ভূপেন দাক লৈ গৈ এইটো এই দুটা গীত তাতে লিখি তাতে গোৱা নাছিলে। আৰু ভূপেন দাৰ মানে এটা কথা আছিলে, তেওঁ ভূগোল বিষয়টো বৰ প্ৰিয় আছিলে, আৰু যেতিয়া তেওঁ কলিকতালৈ গৈছিলে তেতিয়া গোটেই ৰেল ষ্টেচনবিলাকৰ নামবিলাক এখন বহী লৈ লিখি লিখি গৈছিলে, আৰু ৰাতিও মানে তেওঁ সেই ষ্টেচনটো যে নামটো চাব লাগিব সেইকাৰণে উজাগৰ আছিলে। এইটো অতি গুৰুত্বপূৰ্ণ কথা, তেওঁ পঢ়াত মানে পঢ়াটো সমানেই ৰাপ, ভূগোল বিষয়টো তেওঁ মানে লিখিতভাৱে কেনেকৈ নিজেই নিজ হাতে কপি কৰি পেলাই কেনেকৈ ল'ব সেই কথাটো তেওঁ ইমান গুৰুত্ব দিছিলে, ইমান তাতো এটা তেওঁ ভাল পাইছিলে, সেইটো এটা বহুত ভাল লগা কথা। সেইটো সেই তেনেকুৱা কথা সেইবিলাক শুনা নিচিনাকৈ আমাৰ আমিও কেতিয়াবা গ'লে মাদ্ৰাজলৈ গ'লো ক'লৈ গ'লো কেতিয়াবা ষ্টেচনলৈ লিখি যাওঁ, কেতিয়াবা মিছ হৈ যায়, ৰাতি শুই টোপনিত হেৰাই যায়, তেতিয়া পিছত এইবিলাক অন্য নাছিলে, এইবিলাক যে নাছিলে সেই কথাবিলাক বৰ গুৰুত্ব দিবলগীয়া কথা নহয় আছিলে, সেইবিলাক নিশ্চয় নিশ্চয় গুৰুত্বপূৰ্ণ কথা, কিন্তু সূক্ষ্ম মস্তিষ্কৰ এইটো ভাবিছিল তেতিয়া। গজেন বৰুৱা আৰু জ্যোতিপ্ৰসাদ আগৰৱালা তেওঁলোক দুয়ো মানে সেই সময়ত একেবাৰে একোজন চবকে যেন শিকাই যাব তেনেকুৱা এটা মানসিকতা। পিছে ভূপেন দাই লক্ষ্মীনাথ বেজবৰুৱাৰ আশীৰ্বাদ ফিৰত লৈ পেলাই যিটো আৰম্ভ কৰিলে জ্যোতিপ্ৰসাদ আগৰৱাল, বিষ্ণুপ্ৰসাদ ৰাভা ফণী অসমৰ জৰিয়তে বা বাকী আনুষংগিক যিখিনি মানুহ পালে, যিখিনি গীতিকাৰ পুৰুষা ব্যক্তি পালে, তাৰ ভিতৰত হয়তো মই অনুভৱ কৰোঁ ভূপেন দাৰ প্ৰকৃত গুৰু হিচাপে বিষ্ণুপ্ৰসাদ ৰাভাই গুৰু হিচাপে শিকিছিল, চব গোটেইবিলাক জ্যোতিপ্ৰসাদ আগৰৱালৰ গীত মাত চব শিকিছিল, কিন্তু আদৰ্শ গোটেইখিনি সামগ্ৰিকভাৱে গোটেই আদৰ্শখিনি শংকৰ মাধৱৰ পৰা আৰম্ভ কৰি গোটেইখিনি কথা বিষ্ণু ৰাভা জ্যোতিপ্ৰসাদৰ গোটেইখিনি সাঙুৰি গোটেইখিনি ভূপেন দাৰ ভিতৰত সোমাই দিয়া ব্যক্তিজন হয়তো বিষ্ণুপ্ৰসাদ ৰাভা, বিষ্ণুৰাভাক শ্ৰেষ্ঠ স্থান দিব। আৰু বিষ্ণু ৰাভাক আমি সৰুতে দেখিছিলোঁ, বিষ্ণুপ্ৰসাদ ৰাভা আমি বিষ্ণুদা বুলি মাতিছিলোঁ, আমি অন্ততঃ বিষ্ণুদা বুলি মাতিছিলোঁ বিষ্ণুদাক, যেতিয়া বিপ্লৱী হৈ পেলাই যেতিয়া ঘূৰি ফুৰিছিলোঁ আমি ভৰলমুখত যেতিয়া আছিলোঁ তেতিয়া আমি সৰু স্কুলত পঢ়োঁ, তেতিয়া কেতিয়াবা নিশা তেতিয়া গোটেই সোণৰাম স্কুলৰ গোটেই ভৰলমুখত তেতিয়া 42ৰ হেৰি যিটো যুদ্ধ আন্দোলন যিটো এইটো যুদ্ধটো যিটো আছিলে 42ৰ হেৰিত জাপানৰ সেই যুদ্ধ, তেতিয়া সেই তাত সোণৰাম স্কুলত থাকোঁতে স্কুলৰ সন্মুখত থাকোঁতে তেতিয়া গোটেই আৰ্মি গোটেই চাৰিওফালে আমেৰিকান আৰ্মি থাকে, ইফালে অফিচ ইফালে হেৰি হেৰি আছে থাকে, পেট্ৰলিং হয়, কামানবিলাক ঘূৰাই থাকে, সেই সময়ত বিষ্ণুৰাভা বিপ্লৱীভাৱে পলাই ফুৰিছিল ধৰিব বিচাৰিছিল, তেতিয়া মাছ জাতি কেতিয়াবা হঠাৎ সৰু তেতিয়া ভবা নাছিলোঁ দুৱাৰত টুকুৰিয়ালে মায়ে দৰ্জাখন খুলিলে বিষ্ণুৰাভা সোমায়, তেতিয়া ইমান বিষ্ণুৰাভা কোন ইমান নাজানিছিলোঁ, এজন শকত সৱত অসমীয়া হৃষ্টপুষ্ট পিন্ধন ধৰণে এজন খাটি অসমীয়া এজন মানুহ এজন সোমায় সোমালে মায়ে ভাত দিয়ে সেইখিনিলৈকে মনত থাকে, ভাত খাই পেলাই থাকে, তাৰপিছত শুই থাকে শুৱে ৰাতি, আৰু কেতিয়াবা হঠাৎ ঘনুকাৰে শব্দ শুনিলে চাওঁ তেতিয়া খাটবিলাক ওখ আছিলে পালেংবিলাক, ওখ খাটৰ তলত মায়ে চাদৰখন এনেকৈ ঢাকি দি পেলাই বিষ্ণুদাৰ তলত সোমাই দিয়ে, তলত তলত শুৱে, আৰু খুব পিছত ৰাতিপুৱা গম পাওঁ যে বিষ্ণুদাৰ নাই, নুসুধো তেতিয়া কোনাজা নুসুধো তেতিয়া, তাৰপিছত উচাই ওলাই যায়, পিছলৈহে জানিলোঁ যে বিষ্ণুদাই তেতিয়া বিপ্লৱী কমিউনিষ্ট পাৰ্টিত বিপ্লৱী হৈ পেলাই ঘূৰি ফুৰিছিল, ধৰিব বিচাৰি ফুৰিছিল, ওচৰতে পাই পেলাই আমাৰ ঘৰলৈ আহে, ৰাতি ভাতকেইটা খাই মা দেউতাক বাইদেউ বুলি মাক বাইদেউ বুলি দেউতাক ভিনদেউ বুলি মাতে, এই আমাৰ তাত কেতিয়াবা অকণমান জিৰাই জিৰাই মাহঁতে আকৌ উভতাই পঠিয়াই দিয়ে, আৰু তেতিয়াৰ পৰাই আমি বিষ্ণুদাৰ প্ৰতি আমাৰ বেলেগ এটা হেৰি মানে সম্পৰ্ক সৃষ্টি হৈছিল, মা দেউতাৰ সৰুৰে পৰা যিটো পেণ্ডাক নি পেলাই কৰিলে আমি ডাঙৰ হোৱালৈকে বিষ্ণুদাৰ লগত সম্পৰ্কটো আমাৰ
বেলেগ ধৰণৰ আছিলে আৰু বিষ্ণুদাও আমাক খুব মৰম কৰিছিল। বিষ্ণুদাৰ পৰিচালনাত আমাৰ ইয়াত ভূপিনাথ বৰদলৈ থাকোঁতে পৰ্বত মেঘালয় হোৱা নাছিলে, পৰ্বত ভূঞাৰ সম্প্ৰীতিৰ যেতিয়া অনুষ্ঠান পাতিছিলে ইয়াত হিলছ এণ্ড প্লেইনছ হেৰি শ্বিলঙত পাতোঁতে, তেতিয়া বিষ্ণুৰাভা আৰু অজয় চলিয়া তাত ঢুকালে, আমি অজয় চলিয়া টুকুণ্ডা বুলি মাতিছিলোঁ তেতিয়া, কল্পনা উদয় শংকৰৰ কল্পনা চিনেমাত আছিলে তেওঁ তাত, তাৰ পৰা আহিছিল। সেই তেওঁলোকৰ পৰিচালনাত মই ঢেঁকী হৈছিলোঁ, বিষ্ণুৰাই শিকাইছিল ঢেঁকী হ'বলৈ, বিষ্ণুৰাই নাটত নাচৰ হেৰি আছিলে, ঢেঁকী হ'বলৈ শিকাইছিল। অনিৰুদ্ধ মই হৈছিলোঁ, মোৰ ভনী ৰোজ কবিতা বৰুৱা তাই উখোৱা হৈছিল, তেনেকৈ গীত মাত তাই শিকাই দিয়া গীত মাত আমি তাত গাইছিল শ্বিলঙত পৰিৱেশনটো তিনিদিনৰ তাত। সেই তেতিয়াৰ পৰা সৰুৰে পৰা বিষ্ণুদাৰ প্ৰতি বলিন্দা ফণী শৰ্মা মানে বলিন্দা বুলি মাতিছিলোঁ, তেওঁ সদায় আমাৰ ঘৰলৈ আহিছিল, সেইবিলাক মই সদায় আমি সৰুৰে পৰা দেখিছোঁ। ৰূপকুমাৰ জ্যোতিপ্ৰসাদ আগৰৱালা দেখিছোঁ যদিও ঠিক মনে শেষ মুহূৰ্তত মই দেখিছোঁ, কিন্তু তেনেকুৱা সান্নিধ্যলৈ হয়তো মই অহা নাই, আমি অহা নাই, আমাৰ বাছম অহা নাই, বাকীখিনি শুনি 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 দেখা নিচিনা ভাৱ এটা আহি গৈছে। আৰু তেওঁলোকক আজি সোঁৱৰিছোঁ, সোঁৱৰিব নিশ্চয় লাগিব, কাৰণ তেওঁলোকে গোটেই অসমৰ জাতীয় অস্তিত্ব ৰক্ষা কৰিলে, কলা কৃষ্টি সংস্কৃতি অসমৰ নিৰ্মাণ কৰিছেতো নহয় জানো। মই আকৌ আপোনাক মাজতে কওঁ, এইটো কথাও মই পঢ়িবলৈ পাইছোঁ, ভূপেন দাকো খুব ভাল পাইছিলে, বৰ ভাল পাইছিলে ভূপেন দাকো বিষ্ণুৰাভাই, আৰু মৃত্যুৰ সময়ত আপোনাৰ হাতখনত ধৰি পেলাই বাৰে বাৰে কৈছিলে যে ভূপেন নিপেন কেতিয়া আহিব নিপেন, এনেকৈ আপোনাক বাৰে বাৰে বিচাৰিছিলে। বিষ্ণুৰাভা যেতিয়া বোম্বেটোৰ পৰা আহি দেখুৱাইছিলে, তাৰ পৰা আহি তেতিয়া শেষৰ সময়ত যেতিয়া তেজপুৰ হস্পিটেলত চিভিল হস্পিটেলত ভৰ্তি হ'ল, হওঁতে সেইখিনি মই তেজপুৰ চাকৰি কৰি আছিলোঁ, ফেমিলি ৱেলফেয়াৰত তেজপুৰ চাকৰি কৰি আছিলোঁ, কলিবাৰী বিষ্ণুদাৰ, ঠিক বিষ্ণুদাৰ ঘৰৰ পৰা এক ফালঙো নহয় মোৰ অফিচটো, অলপ বেকাৰ হয়, বান থিয়েটাৰ পুৰণা বান থিয়েটাৰ মানে আৰম্ভণি অভা উষাৰ অসমীয়া ভাষা হেৰি উন্নতি সাধনিক যিটো বান থিয়েটাৰ কলিবাৰী তাৰ ওচৰতে, বিষ্ণুদাৰ অসুখৰ সময়ত প্ৰায় যাওঁ, অসুখ হোৱাৰ আগতে অফিচত যেতিয়া ভালে সুস্থ অৱস্থা আছিল, যেতিয়া এম এল এ আছিল তেতিয়াও যাওঁ, গ'লে কেতিয়াবা অফিচৰ পৰা যাওঁ এটা দুপৰীয়া গ'লে, এই আহ বহ কি খাবি বুলি কয় তাই, বৌয়ে কিবা খাব নেকি চাহ দিয়ে, আৰু বিষ্ণুদাই নীলা লুঙি পিন্ধি থাকে, কেতিয়াবা লুঙি টিঙি পিন্ধি থাকে, এনেকৈ পিন্ধি পিন্ধি পেলাই খালী গাড়ী থাকে, কেতিয়াবা গামোচাখন লৈ ছবি আঁকে, ছবি আঁকি থাকে দেখিছোঁ, ছবি টুবি আঁকা, আৰু তেনেকৈ লগ পাইছিলোঁ। আৰু অসুখৰ সময়ত যেতিয়া মই হস্পিটেললৈ এনেই খবৰ খবৰ লৈ হস্পিটেলত যাওঁ, যেতিয়া প্ৰায় যেতিয়া কথা কোৱা অৱস্থাত পাওঁ, কেতিয়াবা জিৰণি লৈ সেইখিনি সময়ত কথা পাতিছোঁ পাতোঁ, কিন্তু ঢুকোৱাৰ তিনিদিন কথা কথা অৱস্থাত তিনিদিন চাৰিদিন আগতে গৈছিলোঁ, যাতে সেইখিনি সময়ত মই সুধিলোঁ বৌক বোলে, নাই খাইছে খাই ফুৰিছে আজি ঠিকে আছে, তাৰপিছত আমাৰ কথা চথা ক'লে কথা চথা পাতিছে, তাৰ এটা বৌ লগত কথা চথা পাতি থাকোঁতে তাত শুনা পাই ওচৰলৈ গ'লোঁ, মই সাৰ পোৱা যেন গম পাই গ'লোঁ, তাতে মোক কৈছে নিপেন ভূপেনক খবৰ দিছেনে, কিন্তু ভূপেনদাক সদায় খবৰ দিয়ে বেলেগেও দিছে, আমিও দি আছোঁ দিছোঁ, মই দিছোঁ, কৈছে ভূপেনক খবৰ দিবিচোন, এনেকৈ কথা কৈ থকা অৱস্থাত যেতিয়া মই পাইছোঁ তিনিদিন নেকি এখন তেতিয়া পাইছোঁ, আৰু ভূপেনদাক সেইমতে ঢুকোৱাৰ পিছত মই বেলেগ এজনৰ যোগেদি দিছিলে, তাৰ সকলোৱে দিছিলে, আমাৰ বদন লকৰো তেওঁ ঢুকালে ভূপেন দাক খবৰ দিছিলে, তাৰ ভূপেন দাক শেষত ইতিমধ্যে ভূপেন দাক বতৰ বেয়া, বৰষুণ দিছে এইফালে পানী হেৰি, আৰু এই সেই সময়ত ভূপেন দা আহি ৰোজ আমাৰ ৰোজ কবিতা বৰুৱা তাইক লগত লৈ গৈছে, ইফালে বহুত দেৰি হৈ গৈছে নিব লাগে, বৰষুণ বতৰ বেয়া, নিওঁতে তেওঁ ভূপেন দা ঠিক গৈ পাইছে, গৈ পাইছে আৰু গৈ পালে ইতিমধ্যে মানে দেৰি হ'লে দিগদাৰ হয়, কাৰণে পানী জেগাবিলাক নামি যায়, পানী হৈ গৈছে, গতিকে তেওঁলোকে যেতিয়া অন্ত্যেষ্টিকে আৰম্ভ কৰিছিলে কওঁতে ভূপেন দা গৈ পাই মানে এইখিনিলৈকে জ্বলিছে, তাৰপিছত জ্বলা নাই, মুখখন জ্বলা নাই, তাৰ ভূপেন দা দৌৰি গৈ যেতিয়া গৈছে, গৈ তেনেকৈ লং পেণ্ট চাইজ লৈ গৈছে, লৈ গৈ ভূপেন দা গৈ পেলাই ভূপেন মোৰ হেৰি কৰিছিল, তেতিয়া শ্ৰদ্ধা জনাই হেৰি কৰোঁতে, তাৰপিছতহে গোটেই এইখিনিৰ পৰা ভম ভমকৈ বুটে জ্বলিছে জ্বলিছে, সেইখিনি কথা ভূপেন দাই গা গোটেই জিকাৰ খাই উঠি পাছত কৈছে আমাক, আমাক কৈছে ডাঙৰ বৌ শুনিছ বুজিছ, মোৰ এনেকুৱা লাগিছিল যেন বিষ্ণু কাইদেউ মোৰ কাৰণেই ৰৈ আছিল আশীৰ্বাদ দিবলৈ,
এনেকুৱা এটা ভূপেন্দ্ৰ অনুভৱ কৰিছিল। সেইটো আচলতে বহুত ডাঙৰ কথা নহয়। আৰু ভূপেন্দ্ৰ তাতো আগত পালে নে গাড়ীৰ চকাটো ফুটিলে আকৌ গাড়ীৰ চকা ফুটিলে যাওঁতে এম্বেচেডৰ এখন লৈ গৈছিলোঁ যাওঁতে আছিলে। কিন্তু দিব্যাণী যি নহওক শেষ মুহূৰ্তত ভূপেন্দ্ৰ বাধা হ'লেও ভূপেন্দ্ৰ বিষ্ণুদাৰ হেৰি দি পেলাই শ্ৰদ্ধা জনাই শ্ৰদ্ধা জনাব পাৰিলে আৰু বোধহয় বিষ্ণু বোধহয় ভূপেন্দ্ৰক তেনেকৈ আশীৰ্বাদো দি দিছিলে। আৰু এজন ব্যক্তিৰ কথা কওঁ গজেন বৰুৱা, তেওঁ নিজকে শোণিত কোঁৱৰ বুলি পেলাই গজেন বৰুৱা গজেন বৰুৱা ভূপেন্দ্ৰ আৰু গজেন্দ্ৰাৰ লগ লাগি মোৰ মনত পৰা মতে গোটেই ঘূৰিছিলে এটা সময়ত কামৰূপী নৃত্যৰ কাৰণে হেৰি ভূপেন্দ্ৰ হেৰি গজেন্দ্ৰাই নাচিছিলে খুব ভাল ঘূৰিছিলে গোটেই এই একত্ৰিত কৰিবলৈ বিভিন্ন জাতি জনগোষ্ঠীৰ এটা সমন্বয় কৰিবৰ কাৰণে নৃত্যৰ যোগেদি কৰিছিলে আৰু সেই সূত্ৰে শদিয়ালৈকো গৈছিলে। ভূপেন্দ্ৰক য'ত শদিয়াত মাতি দিছিলে মানুহে শদিয়া দিছিল, তেওঁলোকে সেইখিনি জেগাতেই কিবা এটা অনুষ্ঠান বা আনুষ্ঠানিকভাৱে কৰিম বুলি ভাবিছিলে তেনেকুৱা কৰিছিলোঁ ভূপেন্দ্ৰ। ভূপেন্দ্ৰ খুব হেৰি আছিলে গজেন্দ্ৰৰ লগত আৰু গজেন বৰুৱাৰ কাৰণেই বাৰচৰীয়া ভাওনা তেজপুৰত হৈছিল। বাৰচৰীয়া ভাওনা এতিয়াও বাৰচৰীয়া ভাওনা গোটেই ইণ্ডিয়া হেৰি এই তেওঁৰ গোটেই আৰ্হিৰে গোটেই ষ্টেজটো যিটো কৰিছে মঞ্চবিলাক সেই বাৰচৰীয়া ভাওনাৰ সৃষ্টি হৈছিল। গজেন্দ্ৰ ভূপেন্দ্ৰও গৈছিলে জনাইছিলে আৰু এইটো এতিয়াও চলি আছে এই কিমান বছৰ ভাওনাটো বিখ্যাত। আৰু এটা কথা সেই গজেন বৰুৱাৰ জ্যোতিপ্ৰসাদ আগৰৱালে তেজৰে কমলাপতি শিকাইছিলে বাম থিয়েটাৰ, শুনিছোঁ তেনেকৈ, এইটো পঢ়িছোঁ মই। সেইখিনি সময়ত গজেন বৰুৱা গজেন্দ্ৰ হেৰি থাকে জামুগুৰিত, গতিকে সেইখিনি সময়ত প্ৰায় সমসাময়িক জ্যোতিপ্ৰসাদ আগৰৱালা বিষ্ণুপ্ৰসাদ ফণী সময় গজেন বৰুৱা সেইখিনি হয়তো নিশ্চয় তেওঁ নিজকে শোণিত কোঁৱৰ বুলি দিছিলে। তেওঁ শোণিত কোঁৱৰ তেওঁ জাপান হেৰিত গৈছিল, বোধহয় জাপান নে ইণ্ডোনেছিয়া ক'ৰবাত গৈছিল তেওঁছিল তেনেকৈ। সেই সময়ত সকলো নৃত্যকে কামৰূপী নৃত্য বুলিয়েই কয় বোলে, কামৰূপীয়া নৃত্য বুলি কয় মানে তেনেকুৱা আৰু তেনেকুৱা ধৰণৰ নৃত্য কৰা নাছিলে বোধহয় ক'ব নোৱাৰোঁ তেনেকুৱা। এনেই সদায় যিবিলাক নাচে এই আমাৰ সত্ৰৰ নৃত্যও যদি নাচে সেইটো সত্ৰীয়া যিটো বুলি হেৰি আছে যিখিনি শাস্ত্ৰৰ মতে যিখিনি নাচিব লাগে সেইটো তেনেকুৱা নাচে নাছিলে। আৰু ভূপেন্দ্ৰাই বোধহয় যেতিয়া অসম সংগীত নাটক একাডেমীৰ সভাপতি হ'ল আৰু ভূপেন্দ্ৰাই বহুত চেষ্টা কৰি এই সত্ৰীয়া নৃত্যটো এটা ৰাষ্ট্ৰীয় মৰ্যাদা দিলে, সত্ৰীয়া নৃত্যটো আমাৰ এইটো স্বীকৃতিপ্ৰাপ্ত হ'ল। গতিকে আৰু সেই সত্ৰীয়া নৃত্যটো সংগীত নাটক একাডেমীৰ সৃষ্টি নাচিছিলে, সৃষ্টি হোৱাৰ পিছত এতিয়া বৈজ্ঞানিকভাৱে বা প্ৰণালীবদ্ধভাৱে গোটেই অসমত নহয় গোটেই ভাৰতবৰ্ষত বিশ্ব বাহিৰতো সত্ৰীয়া নৃত্যৰ প্ৰতি মানুহৰ এটা এটা সুকীয়া মৰ্যাদা পালে, আগ্ৰহ বাঢ়িছে। আৰু এটা কথা, ভূপেন্দ্ৰই সেই সময়ত সৰুতেই কিন্তু এটা কথা ভাবিছিলে যে মই বিশ্ববিখ্যাত হ'ব লাগিব, এইটো কিন্তু তেওঁ শৈশৱত ভাবি লোৱা কথা। তেতিয়াই সেই মনটো তেওঁ মানে ভিতৰত ইনাৰ যিটো মাইণ্ড বুলি কয় অন্তৰৰ পৰা তেওঁ সেইটো কথা ভাবিছিলে ভাবিছিলে হয়তো ক'ব নোৱাৰোঁ এইটো মই পাইছোঁ মই এইটো শুনি নিশ্চয় ভাবিছিলে মনৰ এটা সাহস মনৰ জোৰটো দিবৰ কাৰণে হয়তো মনৰ ভিতৰে ভিতৰে ভাবিছিলে হয়তো সেইকাৰণে সেইটো গতি কৰিছিলে। আৰু গীতেৰেই তেওঁ মানে ভাবিছে সমাজখনৰ কিবা এটা কৰিব পৰা যাব গীতেৰেই, সেই কথাটো তেওঁ মানে পাইছোঁ মই। আৰু এটা মই কথা কওঁ, নিশ্চয় আছিলে চাগে সেইকাৰণে লিখিছিল চাগে জীয়াই থাকোঁতে এখনি সমাজ গৰিবৰ মোৰ মন আছে য'ত মানুহতকৈ মানুহৰ মূল্য বেছি আছে লিখিছিল।